নমস্কাৰ বন্ধুসকল টেক একাডেমীৰ এটা নতুন সেশনলৈ সকলোকে স্বাগতম আজিৰ এই ভিডিঅ'টোত আমি গুৱাহাটী হাই কোৰ্টৰ জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট এক্সামিনেশ্যনত আহিব পৰা ইণ্ডিয়ান জুডিচিয়াৰীৰ কিছুমান কুৱেশ্যন ডিসকাস কৰিম এতিয়া আপোনালোকে আমাক কমেন্টছত জনাইছিলে যে ইণ্ডিয়ান জুডিচিয়াৰীৰ ওপৰত ভিডিঅ'জ লাগে আৰু আমিও বহুত দিনৰ পৰা ভাবি আছিলোঁ যে ইণ্ডিয়ান জুডিচিয়াৰীৰ ওপৰত বিফোৰ দা এক্সামিনেশ্যন আমি কিছুমান ভিডিও জানিবলৈ চেষ্টা কৰিম এতিয়া আপোনালোকে সাবজেক্টিভ ভিডিওৰ কথা কৈছিল কিন্তু সাবজেক্টিভ ভিডিও ডিউ টু সাম ৰিজনস আনিব পৰা হোৱা নাই এতিয়া সো ইয়াতে আমি এমসিকিউজ সলভ কৰিম মেইনলি আসলতে কথাটো কি হয় ইণ্ডিয়ান জুডিচিয়াৰীৰ ওপৰত সাবজেক্টিভ ভিডিও বুলি ক'বলৈ গ'লে এটো একেবাৰে সৰু বস্তু নহয় আমি এটা বা দুটা ভিডিও শেষ কৰিব নোৱাৰো এটো এটা বহুত ডাঙৰ মানে এটা ভাষ্ট সিলেবাস হয় এটা ভাষ্ট মানে টপিক হয় তো হেতু কৰিবলৈ আমাক যথেষ্ট সময়ৰ দৰকাৰ হ'ব আৰু যেহেতু এক্সামলৈ বহুত বেছি সময় নাই আমাৰ ওচৰত সো হেহে আমি চেষ্টা কৰিছো যে আমি থ্ৰু এমসিকিউ বস্তুবিলাক আপোনালোকৰ আগলৈ আগবঢ়াই দিও আৰু মানে আমি বিফোৰ এক্সাম আমি চেষ্টা কৰিম যদিহে পসিবল হয় আমি সাবজেক্টিভ ভিডিও আনিবলৈ চেষ্টা কৰিম মানে জুডিচিয়াৰীৰ ওপৰত কিন্তু হেতু সম্ভৱ নহলেও আমি এমসিকিউজৰ থ্ৰু দি আপোনালোকক কোৱেশ্চনছ দি যাম সো যদিহে আপোনালোকে আমাৰ আগৰ ভিডিওবোৰ চোৱা নাই তেন্তে এবাৰ গৈ চাই লব আমি আগৰ যেটো আসাম জিকেৰ যেটো লাষ্ট ভিডিও আছিলে এই যেটো পাৰ্ট 7 আছিলে তাতে আমি মেইনলি গুৱাহাটী হাই কোৰ্টৰ ওপৰত মানে ডিসকাশন কৰিছিলো গুৱাহাটী হাই কোৰ্টৰ একেবাৰে হিষ্ট্ৰীৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ মানে এসপেক্টস ডিসকাস কৰা হৈছিল গুৱাহাটী হাই কোৰ্টৰ সো সেই ভিডিওটো আপোনালোকৰ বাবে ইম্পৰ্টেন্ট হয় কাৰণ আমি হাই কোৰ্টৰ বিভিন্ন এক্সামত ফ্ৰম টাইম টু টাইম দেখিয়ে আছো যে জুডিচিয়াৰীৰ ওপৰত কোৱেশ্চনছ তো আহিছে হেতু লাগিলে গুৱাহাটী হাই কোৰ্টৰ ওপৰত হওক বা সুপ্ৰিম কোৰ্টৰ ওপৰত হওক বা কিবা আৰ্টিকলৰ ওপৰতে কোৱেশ্চন হওক কিন্তু জুডিচিয়াৰীৰ ওপৰত কোৱেশ্চন আহিছে সো আমি জুডিচিয়াৰীৰ ওপৰত মানে অলপ গুৰুত্বটো নিজৰ ফালৰ পৰাও দিব লাগিব সো আগৰ ভিডিওটো মই আপোনালোকক কৈছো এতিয়া আকৌ এবাৰ কৈছো যে বিফোৰ দা এক্সামিনেশনস আপোনালোকে এবাৰ গুৱাহাটী হাই কোৰ্ট আৰু সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া দুইটাৰে যি অফিচিয়েল ৱেবছাইটস আছে সেই ৱেবছাইটছত এবাৰ গৈ ভাল ধৰণে তাৰ হিষ্ট্ৰী আৰু এবাউট আস সেকশনটো ভাল ধৰণে অলপ পঢ়িব তাৰ পৰা কি হ'ব আপোনালোকৰ একটো যিখিনি মানে তাতে ফ্যাক্টছৰ ওপৰতে কোৱেশ্চন আহে এনেকুৱা ডেটস আহে বা ইয়াৰ আহে কিবা ইম্পৰ্টেন্ট ইয়াৰ আহিলে ইয়াৰ আহে এনেকুৱা ধৰণৰ কোৱেশ্চনছ বিলাকে বেছিকে আহে সো হেবিলাক বস্তুৰ ওপৰত আপোনালোকে তাৰ হিষ্ট্ৰী বা এবাউট আস সেকশনতে ভাল ধৰণে জানিয়ে যাব এনেকুৱা বহুত বেছি আমি কোৱেশ্চনছ দেখা নাই যত নেকি মানে কোৰ্টৰ বিভিন্ন যিবোৰ ইম্পৰ্টেন্ট মানে ভাৰ্ডিক্টস হয় এটা সুপ্ৰিম কোৰ্টৰ বহুত এনেকুৱা ইম্পৰ্টেন্ট কেसेस আছে যেনে জাজেস কেছৰ কথা যদি আমি কৈ লওঁ বা গোপালন কেছৰ কথা যদি আমি কওঁ হেবিলাক বহুত ইম্পৰ্টেন্ট আৰু মাইলস্টোনৰ নিচিনা কিছুমান কেसेस হয় আমাৰ ইণ্ডিয়ান জুডিচিয়াৰীৰ গোটে ইণ্ডিয়ান জুডিচিয়াৰী বুলিয়ে ক'ব লাগিব সো হেবিলাকৰ ওপৰত বহুত বেছি কোৱেশ্চনছ অহা দেখা নাই কিন্তু তেনেকুৱা কোৱেশ্চনছও আমি এড কৰিম হেবিলাক কোৱেশ্চনৰ ওপৰতো আমি ডিসকাশন কৰিম কিন্তু হিষ্ট্ৰী আৰু এবাউট আস সেকশনত থকা ইয়াৰ্স বিলাক তাৰ লগতে কিবা মানে ইম্পৰ্টেন্ট স্টেপস এনেকুৱা ধৰণৰ কোৱেশ্চনছ বিলাক যথেষ্ট ইম্পৰ্টেন্ট হয় হেবাবে আপোনালোকে এবাৰ ৱেবছাইটটো ভিজিট কৰিব বিফোৰ দা এক্সাম ঠিক আছে আৰু আপোনালোকে যদিহে আমাৰ চেনেলত নতুন কৈ আহিছে বা চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেন্তে ডু সাবস্ক্ৰাইব টু আৱাৰ চেনেল আমি বিভিন্ন ধৰণৰ গভৰ্নমেন্ট জব এক্সামিনেশ্যনৰ প্ৰিপাৰেচনৰ বাবে ইউজফুল ভিডিওজ প্ৰভাইড কৰো আৰু তাৰ লগতে আপুনি যদি এই ভিডিওত ডিসকাস কৰা কোৱেশ্চনছ বিলাক পিডিএফৰ ৰূপত পাব বিচাৰে তেতিয়া হলে আমাৰ টেলিগ্ৰাম গ্ৰুপটো জয়েন কৰিব পাৰে আমাৰ গ্ৰুপৰ জয়েনিংৰ যি লিংক আছে হেয়া আমাৰ ভিডিও ডেসক্ৰিপচনতে দিয়া আছে তাতে গলে আপোনালোকে ডাইৰেক্টলি গ্ৰুপটো জয়েন কৰিব পাৰিব আৰু সেই গ্ৰুপত আমি কেৱল ভিডিওত ডিসকাস কৰা কোৱেশ্চন বিলাকে নহয় কিছুমান এডিশনাল কোৱেশ্চনছও দিও আমি কুইজ মোডতো ডেইলি বেসিছত কুইজ মোডত কোৱেশ্চনছ দিও 3টা 4টা 5টা কেতিয়াবা তাতকৈ বহুত বেছি হৈ যায় সো সেই কোৱেশ্চনছ বিলাক আপোনালোকৰ ডেইলি প্ৰেক্টিছৰ বাবে আপোনালোকৰ সহায়কৰ হ'ব আৰু তাতে আমি এনেকুৱা মক টেষ্ট পেপাৰছ প্ৰভাইড কৰি আছো মক টেষ্ট পেপাৰছ ফৰ দা জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট এক্সাম অৰ বি সাম আদাৰ এক্সাম বিভিন্ন এক্সামৰ মক টেষ্ট পেপাৰ তাতে দি থকা হৈছে দ্যাটটো ফ্ৰী অফ কষ্ট আপোনালোকে এক পইচাও তাত দিব নালাগে সম্পূৰ্ণৰূপে বিনামূলীয়াকৈ আপোনালোকক এই পেপাৰ বিলাক দিয়া হৈছে কেৱল আপোনালোকে গৈ গ্ৰুপটো জয়েন কৰিব লাগে সো ডু জয়েন দা গ্ৰুপ ই আপোনাৰ যি প্ৰিপাৰেচনৰ যেটো জাৰ্নি আছে গভৰ্নমেন্ট জব এটা পোৱাৰ যি জাৰ্নি আছে সেই জাৰ্নিটোত আপোনালোকৰ বাবে যথেষ্ট সহায়কৰ হ'ব বুলি মই বিশ্বাসী এতিয়া বহুত সময় অলৰেডি গুছি গৈছে বেছি আৰু পলম নকৰো পুনে প্ৰথম প্ৰশ্নলৈ যাওঁ আজিৰ প্ৰথম প্ৰশ্নটোত কি কৈছে Which article of the Indian Constitution states there shall be a Supreme Court in India?
আমাৰ যি কনষ্টিটিউশ্যন আছে সেই কনষ্টিটিউশ্যনৰ কোনটো আৰ্টিকলে ভাৰতত যে এটা সুপ্ৰিম কোৰ্ট থাকিব সেই কথাটো ষ্টেট কৰে সেই ষ্টেটমেণ্টটো দিয়ে মানে ভাৰতত এটা সুপ্ৰিম কোৰ্ট থাকিব এণ্ড ইট উড বি দ্য এপেক্স বেংক অফ সৰি নট এপেক্স বেংক এপেক্স কোৰ্ট অফ ইণ্ডিয়া এপেক্স কোৰ্ট মানে কি দ্য ওৱান উইথ দ্য হাইয়েষ্ট অথৰিটি ঠিক আছে তো এপেক্স কোৰ্ট অফ ইণ্ডিয়া সো ইয়াতে অপশনস আছে 122 আৰ্টিকল 122 আৰ্টিকল 123 আৰ্টিকল 124 আৰু নন অফ দ্য এবভ তো আউট অফ দ্য ফ'ৰ অপশনস আমাৰ কাৰেক্ট অপশনটো হয় অপশন সি ইট ইজ আৰ্টিকল 124 আৰ্টিকল 124 এ সুপ্ৰিম কোৰ্টৰ বিষয়ে মেনশন কৰে আৰু সুপ্ৰিম কোৰ্টৰ এই প্ৰভিজনটো আমাক দিয়ে নেক্সট কুৱেশ্যন আহিব সুপ্ৰিম কোৰ্টৰ মানে এষ্টাব্লিশমেণ্টৰ ওপৰত কেতিয়া এষ্টাব্লিশ কৰা হৈছিল Since when the Supreme Court of India came into existence? কেতিয়াৰ পৰা Supreme Court of India আৰম্ভ হৈছিল? So options আছে 26 January 1950, 26 January 1949, 26 January 1951, then 26 January 1948. ইয়াৰ গিটা বেলেগ বেলেগ কিন্তু ডে একেটাই হয় the Republic Day. Republic Day দিনাখনে Supreme Court টো আৰম্ভ কৰা হৈছিল কিন্তু কোনটো বছৰত আৰম্ভ কৰা হৈছিল হেতু এটা ইম্পৰ্টেন্ট তো এই চাৰিটা অপশনৰ ভিতৰত আমাৰ কাৰেক্ট অপশনটো হৈছে অপশন এ 26 জানুৱাৰী 1950 ত ভাৰতৰ যে সুপ্ৰিম কোৰ্ট আছে সেই সুপ্ৰিম কোৰ্ট আৰম্ভ হৈছিল আৰু তাতে কিন্তু আজিৰ যেটো সুপ্ৰিম কোৰ্ট আমি দেখি আছো বা জুন জাগাত আমি আজি সুপ্ৰিম কোৰ্টক দেখি আছো সেই জাগাটোত আৰম্ভ হোৱা নাছিলে সুপ্ৰিম কোৰ্টটো প্ৰথম আৰম্ভ হৈছিল পুৰণা পাৰ্লিয়ামেন্ট বিল্ডিংতে পুৰণা পাৰ্লিয়ামেন্টৰ যে বিল্ডিং আছিল তাতেই আৰম্ভ কৰা হৈছিল সুপ্ৰিম কোৰ্ট কিছু বছৰ পাছত তাক উঠাই অনা হৈছিল সেই জাগাৰ পৰা আৰু আজিৰ যে সুপ্ৰিম কোৰ্ট আছে সেই সুপ্ৰিম কোৰ্টৰ ঠাইত তাক স্থাপন কৰা হৈছিল এতিয়া এটোৰ ওপৰত এটা কোৱেশ্চন আছে হয়তো নেক্সট কোৱেশ্চনটোই আছে চাগে চাওঁচোন ৰব ঠিকই নেক্সট কোৱেশ্চনটোই আছে আমাৰ সেই কথাটোৰ ওপৰতে যে কেতিয়া উঠাই অনা হৈছিল তো নেক্সট কোৱেশ্চনটোত কি কৈছে ইন হুইচ ইয়াৰ দ্য সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া ওয়াজ শিফটেড টু তিলক মাৰ্গ নিউ দিল্লী ফ্ৰম দ্য ওল্ড পাৰ্লিয়ামেন্ট বিল্ডিং পুৰণা পাৰ্লিয়ামেন্ট বিল্ডিঙৰ পৰা উঠাই আনি তিলক মাৰ্গত কেতিয়া এষ্টাব্লিশ কৰা হৈছিল So options আছে 4th August 1956, 4th August 1957, 4th August 1958 আৰু 4th August 1959 এই চাৰিওটা অপশনে যদি চাও আমি ডেটটো কিন্তু একেটাই আছে এটো ডেটতে অনা হৈছিল 4th Augustতে অনা হৈছিল কেৱল ইয়াৰটো ডিফাৰেন্স আছে যে কোনটো ইয়াৰ আছিল সো ইয়াতে আমাৰ কাৰেক্ট অপশনটো হয় অপশন সি 1958 1958 চনৰ 4th Augustৰ দিনাখন যি সুপ্ৰিম কোৰ্ট আছিল তাক পুৰণা পাৰ্লিয়ামেন্টৰ বিল্ডিংৰ পৰা উঠাই আনি তিলক মাৰ্গত এষ্টাব্লিশ কৰা হৈছিল নেক্সট প্ৰশ্নলৈ আহো নেক্সট প্ৰশ্নত কি সুধিছে হু ওয়াজ দ্য ফাৰ্ষ্ট চিফ জাস্টিস অফ ইণ্ডিয়া ভাৰতৰ সুপ্ৰিম কোৰ্টৰ প্ৰথমজন মুখ্য ন্যায়াধীশ কোন এতিয়া এটো একদম মানে হয়তো ম্যাক্সিমামে জানা চাগে বাট বহুতে নাজানিবও পাৰা এটো একদম জানিবলগীয়া এটা প্ৰশ্ন এটো এক্সামত নাহিলেও এটো আমি এটা মানে জেনাৰেল এৱাৰনেস বা জেনাৰেল নলেজ হিচাপে আমি জানিব লাগে যে ভাৰতৰ প্ৰথমজন সুপ্ৰিম কোৰ্টৰ ন্যায়াধীশ কোন হয় মুখ্য ন্যায়াধীশ সো অপশনস আছে জাস্টিস সাইদ ফজল আলী জাস্টিস বিজন কুমাৰ মুখাৰ্জী জাস্টিস হৰিলাল জে কানিয়া আৰু জাস্টিস এস আৰ দাস সো এই চাৰিটা অপশনৰ ভিতৰত আমাৰ কাৰেক্ট অপশনটো হৈছে অপশন সি জাস্টিস হৰিলাল জে কানিয়া তেখেতে আছিল ভাৰতৰ প্ৰথমজন চিফ জাস্টিস ঠিক আছে আমাৰ আগৰটো ভিডিওটো হৰিলাল কানিয়াৰ বিষয়ে কৈছে মানে কথা ওলাইছিল আমি কিহত পাইছিলো তেখেতে যেতিয়া গুৱাহাটী হাই কোৰ্টৰ এষ্টাব্লিশ যেতিয়া হৈছিল সেই সময়ত তেওঁ ভাৰতৰ চিফ জাস্টিস হৈ আছিল হয়নে তো চিফ জাস্টিস হৈ আছিল আৰু তেওঁ তাতে ভাৰতৰ মানে গুৱাহাটী হাই কোৰ্টৰ যেটো এষ্টাব্লিশ হোৱা মানে যেটো সেৰিমনি আছিল তাতে যে তেখেত নিজে আহিছিল হে কথাটো আমি পাতিছিলো জাস্ট আগৰ হে আসাম জিকেৰ যি ভিডিওটো আছিল হেতু ভিডিওতে আমি পাতিছিলো এইখিনি কথা এতিয়া নেক্সট আহিলে the Supreme Court of India comprises of the Chief Justice of India and not more than how many judges appointed by the President of India এতিয়া এই কোৱেশ্চনটোত কিন্তু এটা জানিবলগীয়া কথাও লুকাই আছে ঠিক আছে সুপ্ৰিম কোৰ্টৰ যি সকল জাজেস হয় সেই জাজেস সকলক কোনে এপইন্ট কৰে প্ৰেসিডেন্ট ঠিক আছে এটো একদম মনত ৰাখিবা সুপ্ৰিম কোৰ্টৰ যোন চিফ জাস্টিস হয় তেখেতক তো প্ৰেসিডেন্টে এপইন্ট কৰে তাৰ পিছতে যি সকল জাজেস হয় তেওঁলোককো প্ৰেসিডেন্টে এপইন্ট কৰে তাৰ লগতে আমাৰ হাই কোৰ্টৰ যিবিলাক চিফ জাস্টিস হয় হাই কোৰ্ট বিলাকৰ যি কেজন মুখ্য ন্যায়াধীশ হয় তেওঁলোককো কিন্তু
প্ৰেসিডেন্টেই মানে এটো এপয়েন্টমেন্ট দিয়ে বা প্ৰেসিডেন্টেই এপয়েন্ট কৰে বহুতে এটো কনফিউজন থাকে বহুতৰ খেলিমেলি হয় যে ষ্টেটৰ যি হাই কোৰ্টৰ মানে চিফ জাস্টিস থাকে তেওঁক প্ৰেসিডেন্টে এপয়েন্ট কৰে নে গভৰ্ণৰে এপয়েন্ট কৰে তো কনফিউজন বহুতে কৰে ইয়াতে আগতো কোনোবা এটা ভিডিও তেনেকুৱা মই এটা কমেন্ট পাইছিলো সেইকাৰণে মোৰ কথাটো আসলতে মনত আহিলে কোনোবাই কৈছিলে যে গভৰ্ণৰে এপয়েন্ট কৰে কিন্তু হাই কোৰ্টৰ চিফ জাস্টিসক গভৰ্ণৰে এপয়েন্ট নকৰে ঠিক আছে হেতু মই কমেন্টত মই নিজে মই পাৰ্সোনালি ৰিপ্লাই দিছিলো হে কমেন্টৰ তো কমেন্টত মই ৰিপ্লাই দিছিলো আৰু এতিয়া মই ভিডিওটো একাৰণে কৈ দিছো কাৰোবাৰ যদি হে আৰু কোনোবা যদি এনেকুৱা মানুহ আছে যাৰ এটো কনফিউজন আছে এই ভিডিওটোতে একেবাৰে ক্লিয়াৰ কৰিলো আৰু এটো নাৰাখিবা একেবাৰে মনত হা যে হাই কোৰ্টৰ জাজেজকো প্ৰেসিডেন্টে এপয়েন্ট কৰে এতিয়া ইয়াত আমাক কি সুধিছে এটো চাওঁচোন এই প্ৰশ্নটোত কৈছে যে চিফ জাস্টিস অফ ইন্ডিয়াটো থাকে সুপ্ৰিম কোৰ্টত আৰু তেওঁৰ বাহিৰে আৰু কিমানজন জাজেস ম্যাক্সিমাম থাকিব পাৰে তো কিমানজন জাজেস থাকিব পাৰে ম্যাক্সিমাম এটো সুধিছে নট মোৰ দেন মানে তাতকে আৰু বেছি নোৱাৰে তো ইয়াতে অপশনস আছে 25 30 33 আৰু 34 তো আউট অফ দ্য 4 অপশনস আমাৰ কাৰেক্ট অপশনটো अगेन সিএ হয় কাৰেক্ট অপশনটো হৈছে 33 চিফ জাস্টিসক বাদ দি আৰু 33 জন জাজেস থাকে আমাৰ সুপ্ৰিম কোৰ্টত নেক্সট আহিলে হাউ মেনি হাই কোৰ্টস আৰ देयर ইন ইন্ডিয়া বৰ্তমান ভাৰতত টোটাল কিমানটা হাই কোৰ্ট আছে হেতু সুধিছে এতিয়া ষ্টেটটো কিমান আছে সকলোৱে জানাই কিন্তু যিমানটা ষ্টেট আছে কিমানটা যে হাই কোৰ্ট থাকিব হেতু কিন্তু একেবাৰে নহয় হা হেতু একেবাৰে ভুল ধাৰণা কোনোবাই যদি এনেকে ভাবিছা যে নাম্বাৰ অফ ষ্টেট যিমান আছে আমি তাৰ ৰেকৰ্ডিংয়ে দি দিম কিন্তু হেতু একেবাৰে ভুল ধাৰণা হয় ঠিক আছে ভাৰতত যিমানটা ষ্টেট আছে তাতকৈ অলপ কম মানে কি কয় অলপ কম হাই কোৰ্টস আছে আৰু ভাৰতত টোটাল 3টা এনেকুৱা হাই কোৰ্ট আছে যোন 3টায়ে এখনতকৈ বেছি ষ্টেট নিজৰ আন্ডাৰত সম্ভালি আছে এতিয়া ভাৰতৰ আমি যদি কওঁ গুৱাহাটী হাই কোৰ্ট ইজ ওয়ান অফ দোজ 3 কোৰ্টস যত নেকি গুৱাহাটী হাই কোৰ্টে কেৱল অসম নহয় আৰু ভালেমান কেখন ষ্টেটৰ হাই কোৰ্ট হিচাপে কাম কৰে সো এতিয়া আমাক সুধিছে যে টোটাল হাই কোৰ্ট কিমানটা আছে ভাৰতত ইয়াতে অপশনস আছে 24 25 26 27 সো ইয়াতে আমাৰ কাৰেক্ট অপশনটো হয় 25 বৰ্তমান ভাৰতত 25টা হাই কোৰ্টস আছে আৰু সেই 25টা হাই কোৰ্টৰ ভিতৰত 3টা এনেকুৱা হাই কোৰ্ট আছে যোন কেইটাই মানে এখনতকৈ বেছি ষ্টেটৰ হাই কোৰ্ট হিচাপে কাম কৰে আৰু লগতে ইউনিয়ন টেৰিটৰিজ বিলাকৰো কিন্তু নিজৰ নিজৰ হাই কোৰ্টস আছে নেক্সট আহিলে এডভোকেট জেনেৰেলৰ ওপৰত কোৱেশ্চন যে হু এপয়েন্টস দা এডভোকেট জেনেৰেল অফ আ ষ্টেট এখন ৰাজ্যৰ এডভোকেট জেনেৰেলক কোনে এপয়েন্ট কৰে এতিয়া এখিনতে এটা কথা কৈতো আমাৰ অসমৰ এডভোকেট জেনেৰেল কোন হয় জানানে অসমৰ এডভোকেট জেনেৰেল হৈছে দেৱজিত শইকীয়া যোন আমাৰ মানে ইয়াৰ বিসিসিআই যোন প্ৰেসিডেন্ট হয় তেখেতেই ভাৰতৰ এডভোকেট জেনেৰেলো হয় ঠিক আছে এটো মনত ৰাখিবা কব নোৱাৰি খুৰি দিব পাৰে এক্সামত সো কোনে এপয়েন্ট কৰে এডভোকেট জেনেৰেলক হেতু সুধিছে অপশনস আছে প্ৰেসিডেন্ট গভৰ্ণৰ অফ দা ষ্টেট চিফ মিনিষ্টাৰ অফ দা ষ্টেট চিফ জাস্টিস অফ ইন্ডিয়া এতিয়া এখিনিতে এটা বস্তু মনত ৰাখিবা এই যিবিলাক মানে জুডিশিয়াৰীটো কি হয় জুডিশিয়াৰীটো একেবাৰে এটা ইন্ডিপেন্ডেন্ট মানে কি কয় ইন্ডিপেন্ডেন্ট ডিপাৰ্টমেন্ট কোৱা বা এটা ইন্ডিপেন্ডেন্ট মেচিনাৰী বুলি ক'ব পাৰা এটা কমপ্লিটলি ইন্ডিপেন্ডেন্ট মেচিনাৰী হয় ইট নেভাৰ ওয়াৰ্কস আন্ডাৰ দা গভৰ্নমেন্টৰ মানে গভৰ্নমেন্টৰ আন্ডাৰত কোৰ্ট নাথাকে ঠিক আছে হেতু লাগিলে এটা হাই কোৰ্ট হওক বা সুপ্ৰিম কোৰ্ট হওক হি সদায় ইন্ডিপেন্ডেন্ট হয় জুডিশিয়াল সিস্টেমটো ভাৰতৰ একৰ্ডিং টু দা কনস্টিটিউশন অফ ইন্ডিয়া যি জুডিশিয়াল সিস্টেম আছে ভাৰতৰ হি এটা কমপ্লিটলি ইন্ডিপেন্ডেন্ট ফাংশনাৰী হয় যোনে নেকি পলিটিক্স বা মানে গভৰ্নমেন্টৰ লগত কোনো ৰিলেশন নাথাকে এতিয়া যেতিয়া এডভোকেট জেনেৰেল যেতিয়া জুডিশিয়াৰী কথা আহিলে এডভোকেট জেনেৰেলৰ কথা আহিলে সেই এডভোকেট জেনেৰেলটো ডেফিনেটলি এটা মানে কি কয় নন পলিটিক্যাল পোস্ট হয় তো এই নন পলিটিক্যাল পোস্টত বা যিকোনো মানে জুডিশিয়াৰীৰ ইয়াতে জুডিশিয়াৰী যিকোনো এপয়েন্টমেন্টৰ ক্ষেত্ৰত চিফ মিনিষ্টাৰ প্ৰাইম মিনিষ্টাৰ এনেকুৱা ধৰণৰ পলিটিক্যাল মানে এন্টিটি যিকোনো পলিটিক্যাল এন্টিটিয়ে তাৰ এপয়েন্টমেন্ট কেতিয়াও নিদিয়ে তো আমাৰ এই চিফ মিনিষ্টাৰ অফ দা ষ্টেটটো তো ডাইৰেক্টলি কেনসেল হৈ গল হা যিকোনো সদায় মনত ৰাখিবা যিকোনো এনেকুৱা মানে যি কয় ইন্ডিপেন্ডেন্ট মানে সিস্টেম ইন্ডিপেন্ডেন্ট ফাংশনাৰীৰ যেতিয়া এপয়েন্টমেন্টস বিলাক হয় সেই এপয়েন্টমেন্টস বিলাক গভৰ্নমেন্টৰ ফালৰ পৰা নহয় সেই এপয়েন্টমেন্টস বিলাক
সদায় কোনোবা এটা নন পলিটিক্যাল এন্টিটিয়ে কৰে এতিয়া এই তিনিওটা অপশন যদি আমি চাওঁ তিনিওটা অপশনৰ ভিতৰত প্ৰেসিডেন্ট গভৰ্ণৰ আৰু চিফ জাস্টিস সেই তিনিওজনেই হৈছে কমপ্লিটলি নন পলিটিক্যাল এতিয়া ইয়াৰ ভিতৰত আমি ক'ব লাগে যে এডভোকেট জেনেৰেলক কোনে এপইন্ট কৰে এতিয়া ইয়াতে আমাৰ কাৰেক্ট অপশনটো হৈছে অপশন বি দ্যাট ইজ গভৰ্ণৰ অফ দ্য ষ্টেট এতিয়া যদি আজি অসমৰ যদি এডভোকেট জেনেৰেল জনক যদি চেঞ্জ কৰিব হয় সেই ডিসিশনটো কোনে ল'ব নতুন এপইন্টমেন্টটো কোনে দিব নতুন এপইন্টমেন্টটো দিব গভৰ্ণৰ জনে ঠিক আছে ভাৰতৰ সৰি অসমৰ যোনজন গভৰ্ণৰ আছে তেখেতে নতুন এপইন্টমেন্ট দিব তেখেতে নতুন মানুহ সিলেক্ট কৰিব আৰু এই এডভোকেট জেনেৰেলৰ পোষ্টটো কমপ্লিটলি গভৰ্ণৰৰ ওপৰত ডিপেন্ড কৰে তেখেতে কাক দিয়ে কেতিয়া দিয়ে কেনেকে দিয়ে নেক্সট আহিলে which of the following to এটা থাকি গল হা which of the following is a criteria to get free legal aid in Supreme Court of India এতিয়া সুপ্ৰিম কোৰ্টৰ এনেকুৱা সুপ্ৰিম কোৰ্ট বুলি নহয় সকলোবোৰ কোৰ্টতে হয় যে এনেকুৱা বহুত মানুহ থাকে যোনে নেকি এজন লয়াৰ বা এজন এডভোকেট এফৰ্ড কৰিব নোৱাৰে তো তেনেকুৱা মানুহক কি কৰা হয় বিভিন্ন ৰিজনৰ বাবে হ'ব পাৰে ফাইনান্সিয়েল ৰিজন হ'ব পাৰে বা বেলেগ কিবা ৰিজন হ'ব পাৰে তো বহুত তেওঁলোকৰ ওচৰত এটো মানে অপচন থাকে যে তেওঁলোকে এটা ফ্ৰী লিগেল এইডৰ বাবে এপ্লাই কৰে তো হেতু এটা এপ্লাই কৰিব লাগে এপ্লাই কৰাৰ পিছত তাৰ কোৰ্টত কিছুমান কমিটি থাকে সেই কমিটিয়ে এপ্লিকেশনটো চাই সেই মানুহজন যোনে এপ্লাই কৰিছে হি ক্ৰাইটেৰিয়া মতে ফ্ৰী লিগেল এইডটো পাব লাগে নে নালাগে হেতু ডিসাইড কৰে আৰু তাৰ পিছত তেওঁলোকে ডিসিশন দিয়ে যে ফ্ৰী লিগেল এইড পাব নে নাপাব ফ্ৰী লিগেল এইড মানে কি জাস্ট মানে এজন গভৰ্নমেন্ট লয়াৰে ফ্ৰী অফ কষ্ট হে মানুহজনৰ কেছটো ৰিপ্ৰেজেন্ট কৰিব এজ আ লয়াৰ হি হে কেছটো মানে কেছটো ৰিপ্ৰেজেন্ট কৰিব ঠিক আছে সো ইয়াতে আমাৰ ক্ৰাইটেৰিয়া কিটা কি দিছে প্ৰথমটো ক্ৰাইটেৰিয়া দিছে এনুৱেল ইনকাম ইজ বিলো 5 lakhs তাৰ পাছত দিছে the person is a victim of natural calamity তাৰ পাছত আহিলে the person is a woman a child or mentally or physically disabled person so ইয়াতে আৰু অবয়সত আহিছে all of the above so ইয়াতে এই তিনিটা যি ক্ৰাইটেৰিয়া আছে অপচন A B C এই গুটে তিনিটাই আসলতে ফ্ৰী লিগেল এইডৰ ক্ৰাইটেৰিয়া হয় আৰু ইয়াৰ লগতে আৰু কিছুমান আৰু দুই এটা ক্ৰাইটেৰিয়া আছে বাট সব ইয়াতে যেহেতু মই এড কৰিব নোৱাৰো সো মই কেইটামান মেইন কেইটামানে মই এড কৰি দিছো আৰু কিবা কিবি দুটামান ক্ৰাইটেৰিয়া আছে আৰু দুটা নে তিনিটা ক্ৰাইটেৰিয়া আছে ঠিক আছে সো হেকেটা এবাৰ তোমালোকে সুপ্ৰিম কোৰ্টৰ যি ওয়েবসাইট আছে তাতে গলে তোমালোকে পাই যাবা হেকেটা ঠিক আছে ইয়াতে অল অফ দা এবভ হয় যেহেতু গুটে তিনিটাই আমাৰ ক্ৰাইটেৰিয়া ভিতৰত পৰে সো গুটে তিনিটাই যেহেতু কাৰেক্ট হয় তো অল অফ দা এবভ উইল বি দ্য কাৰেক্ট অপচন নেক্সট কোৱেশ্চন লৈ যাও the first woman judge to be appointed to the Supreme Court of India was so bharator je Supreme Court ase he Supreme Courtor prothom goraki mohila judge prothom goraki lady judge kun hoy khudise so option ase Fatima Bibi Leila Seth Indu Malhotra aru R Bhanumati so out of the four options amar correct option to hoise Fatima Bibi ha ekhinite eta bostu monor rakhiba ha Supreme Court ot Fatima Bibi hoise prothom goraki lady judge ha kintu Supreme Court ot ajiloike kono lady chief justice nai de etu question hoyto hudhi dibo pare je mane kiman goraki eneka ahibo pare no je kiman goraki lady etia loike chief justice of India hisabe kam korise ba prothom goraki lady chief justice of India kun hoy eneka question ahi jabo pare যদি এটা অপশন 0 বা নন অফ দা এবভ টাইপৰ এটা অপশন থাকিব তো তাতে সেই অপশনটো টিক কৰিবা হা এতিয়া লৈকে কোনো মহিলা ভাৰতৰ চিফ জাস্টিস হোৱা নাই বৰ্তমান এগৰাকী আছে বি.ভি. ৰংগনাথ নে এনেকুৱা ধৰণৰ কিবা তেখেতৰ নাম আছিল মই নামটো পাহৰিছো বি.ভি. ৰংগনাথে আছিল চাগে সো তেখেত লাইনত আছে যদি তেখেতৰ ৰংগনাথ নহয় চাগে সৰি এই নামটো তোমালোকে মানে ইমান হেৰি কৰিব নালাগে নামটো হয়তো অলপ খেলিমেলি আছে ৰংগনাথ নাছিল চাগে কিন্তু এগৰাকী বৰ্তমান আছে লাইনত মানে জাজৰ লাইনত আছে এগৰাকী তেখেত যদিহে তেখেতৰ ৰিটায়াৰমেন্টৰ আগত তেখেতে চান্স পায় দেন তেওঁ হয়তো বনিব পাৰে ভাৰতৰ ফাৰ্ষ্ট চিফ জাস্টিস অফ ইণ্ডিয়া হু ইজ আ লেডি তো এটো হ'ব পাৰে কিন্তু এতিয়ালৈকে হোৱা নাই হা বৰ্তমানলৈকে ভাৰতত কোনো লেডি চিফ জাস্টিস নাছিল সুপ্ৰিম কোৰ্টৰ এটো মনত ৰাখিবা এটো কোৱেশ্চন খুদিব পাৰে next ahile the minimum number of judges required to decide any question involving the interpretation of the constitution or interpretation or jodi kiba dhoroner question thake hetu kebol ejon judge nijor falor pra decision dibo nuare tate more than one judges lage
কিন্তু মিনিমাম কিমানজন থাকিব পাৰে ম্যাক্সিমাম তো গুটে 33 জন একেলগে বহি হয়তো মানে তাৰ এটা কি কয় তাৰ এটা ফাইনাল আউটকাম উলিয়াব পাৰে কিন্তু মিনিমাম কিমানজন থাকিব লাগে এজনে কৰিব নোৱাৰে তাতে মিনিমাম থাকিব লাগে কিমান আমাক খুদিছে সো অপশনস আছে 3 5 7 9 আউট অফ দ্য 4 অপশনস আমাৰ কারেক্ট অপশনটো হৈছে 5 যদি হে কনস্টিটিউশনৰ ইন্টাৰপ্ৰিটেশনৰ লগত ৰিলেটেড কিবা মেটাৰ থাকে তেতিয়া হলে সেই মেটাৰটো ডিসিশন দিবৰ বাবে মিনিমাম 5 জন জাজেস থাকিবই লাগিব এজন জাজেটো নোৱাৰে 5 জন থাকিবই লাগিব বাকি 5 জনৰ ওপৰত যদি আছে দেন ওয়েল এন্ড গুড বাট বিলো 5 এটো একসেপ্টেড নহয় নেক্সট আহিলে which article empowers the High Court to issue writs for the enforcement of fundamental rights and legal rights তো আমাক ইয়াতে কি খুদিছে যে ভাৰতৰ জি মানে কনস্টিটিউশন আছে কনস্টিটিউশনৰ কোনটো আৰ্টিকলে হাই কোৰ্টক writs for the enforcement of fundamental right and legal right কৰিবৰ বাবে empower কৰে কোনটো আৰ্টিকলে এই আৰ্টিকলৰ অপশনছত আছে আমাৰ Article 32, Article 26, Article 226, Article 227 and Article 228. তো এই চাৰিওটা অপশনৰ ভিতৰত আমাৰ কারেক্ট অপশনটো হ'ব অপশন বি that is Article 226. Article 226 এ হাই কোৰ্টক এম্পাৱাৰ কৰে to issue writs for the enforcement of fundamental rights and the other legal rights. So next ahile term of office কাৰ খুদিছে judge of supreme court এজন supreme courtৰ judgeৰ মানে term of office to কেতিয়ালৈকে থাকে কেতিয়ালৈকে তেখেতে কাম কৰিব পাৰে as a judge so options আছে 5 years 6 years until the age of 62 years and until the age of 65 years so ইয়াতে আমাৰ correct option to হ'ব option D that is until the age of 65 years ভাৰতৰ সুপ্ৰিম কোৰ্টৰ যিসকল জাজেস আছে তেওঁলোকৰ কাৰ্যকাল 65 ইয়াৰ্স লৈকে থাকে এনে নরমাল গভর্নমেন্ট জবত কি হয় মানুহ 60 ইয়াৰ্সত ৰিটায়াৰ হৈ যায় কিন্তু সুপ্ৰিম কোৰ্টৰ জাজ সকলৰ বাবে হেতু এজটো 5 ইয়াৰ্স এটা এক্সটেন্ড কৰি দিয়া হৈছে till the age of 65 next question আহিলে about PIL তো কি সুধিছে the public interest litigation in India was first introduced by GPIL মানে পাবলিক ইন্টারেস্ট লিটিগেশন হে পাবলিক ইন্টারেস্ট লিটিগেশন প্ৰথমবাৰ বাবে কোনে মানে আনিছিলে বা কোনে ইন্ট্ৰোডিউস কৰিছিলে এটো সুধিছে সো অপশনস আছে ডক্টর VR কৃষ্ণ আয়াৰ এন্ড ডক্টর জাস্টিস VR কৃষ্ণ আয়াৰ এন্ড জাস্টিস PN ভাগৱতী নেক্সট অপশন আহিলে জাস্টিস MC চাগলা আৰু জাস্টিস HR খান্না তাৰ পাছত আহিলে জাস্টিস SR দাস এন্ড জাস্টিস K সুব্বাৰাও আৰু একেবাৰে হেকত আহিলে জাস্টিস ৰংগনাথ মিশ্রা আৰু জাস্টিস MN ভেঙ্কটাচিলা সো ইয়াতে আমাৰ কারেক্ট অপশনটো হ'ব অপশন A ঠিক আছে জাস্টিস VR কৃষ্ণ আয়াৰ আৰু জাস্টিস PN ভাগৱতীয়ে এই যি PIL পাবলিক ইন্টারেস্ট লিটিগেশন আছিল তাক ইন্ট্ৰোডিউস কৰিছিলে ভাৰতৰ জুডিশিয়াৰীত Next ahile NJAC mane ki hoy National Judicial Appointment Commission so ami yar question dule joar agote okonman yar bikhoye janilo to NJAC ji ase NJAC to 99th Constitutional Amendment Act or pora ona hoisile aru NJAC ki hoy NJAC to muloto eta mane এনেকুৱা কমিটি বুলি কব পাৰা এটা কমিটি হয় জুনে নেকি সুপ্ৰিম কোৰ্টৰ মানে জাজেস বা চিফ জাস্টিস এওঁলোকৰ এপয়েন্টমেন্টস বিলাক মানে তেওঁলোকে ডিসাইড কৰে কিন্তু এটো অনা হৈছিল ইন দা ইয়াৰ 2014 ঠিক আছে 2014 এই NJAC যি ন্যাশনাল জুডিশিয়াল এপয়েন্টমেন্ট কমিশন আছে সেই কমিশনটো অনা হৈছিল থ্ৰু 99th Constitutional Amendment Act মই শর্ট ফর্মতে লিখি দিছো বুজি পাবা নহয় সো এতিয়া কিন্তু সেই বস্তুটো সুপ্রিম কোর্টে মানে যেতিয়া আনিছিলে NJAC টো অনা অলপ দিনৰ পাছতেই মানে অলপ দিনৰ পিছতে এই বস্তুটো ডিসকন্টিনিউ কৰি দিয়া হৈছিল কে বছৰ পিছতেই তাক ডিসকন্টিনিউ কৰা হৈছিল সো 2014 ত অনা হৈছিল এতিয়া খুদিছে কোৱেশ্যনত কি দ্য সুপ্রিম কোর্ট অফ ইন্ডিয়া ডিক্লেয়ার্ড দ্য NJAC unconstitutional in which year কোনটো বছৰত ইয়াক
মানে আনকনষ্টিটিউচনেল বুলি হেৰি কৰা হৈছিলে ডিক্লেয়াৰ কৰা হৈছিলে এটো খুদিছে সো 2013 তো হবই নোৱাৰে আমি অলৰেডি কৈয়ে দিলো যে 2014 ত বনিছে 14 ত বনা বস্তুটো 13 তো মানে আনকনষ্টিটিউচনেল ডিক্লেয়াৰ কৰিব নোৱাৰে সো 15 16 14 কোনবা এটা হ'ব আৰু এতিয়া ন সো ইয়াতে আমাৰ কাৰেক্ট অপচনটো হয় অপচন বি দ্যাট ইজ 15 অলমোস্ট এক বছৰ মানে আছিল আৰু তাৰ পিছত কিন্তু তাক আনকনষ্টিটিউচনেল ডিক্লেয়াৰ কৰা হ'ল এবলি যে ইট ইজ ব্ৰেকিং দা মানে basic structure of the constitution ji basic structure ase tat I mane tar against goise NJAC boli kole so he he yak unconstitutional declare kori pelai bondho kori dia hol aru eta kotha koi thau bortoman ji mane judges ba chief justice or appointment or jitu system hoy jitu agor pora choli aise tak koa hoy collegium system boli thik ase eto mono rakhiba collegium system he collegium system oke atorai NJAC ahisile kintu olop din thaki tar pasot hi atori jabo loga hol next ki khudise the power of Supreme Court to decide disputes between the center and states falls under its which jurisdiction so etia Supreme Court center aru state or majot kiba jori dispute thake he dispute to the Supreme Court mane faisla koribo pare ba Supreme Court tar upor je decision dibo pare সেই যেটো মানে পাৱাৰ হয় সেই পাৱাৰটো কোনটো জুৰিসডিকশনৰ আন্ডাৰত পৰে খুদিছে সো অপচনস আছে এডভাইজৰি জুৰিসডিকশন এপিলেট জুৰিসডিকশন অৰিজিনাল জুৰিসডিকশন আৰু কনস্টিটিউশনাল জুৰিসডিকশন এই চাৰিওটা অপচনৰ ভিতৰত আমাৰ কাৰেক্ট অপচনটো হৈছে অপচন সি অৰিজিনাল জুৰিসডিকশন এই পাৱাৰটো সুপ্ৰিম কোৰ্টৰ অৰিজিনাল জুৰিসডিকশনৰ আন্ডাৰতে পৰে নেক্সট আহিলে হু ওয়াজ দা ফাৰ্স্ট লেডি চিফ জাস্টিস অফ আ হাই কোৰ্ট যিকোনো হাই কোৰ্টৰ প্ৰথম গৰাকী মহিলা চিফ জাস্টিস কোন আছিল সো আমি অলৰেডি গম পাইছো যে জি সুপ্ৰিম কোৰ্ট হয় তাৰটো চিফ জাস্টিস কোনো লেডি হোৱা নাই কিন্তু কোৰ্ট ওয়াইজ যদি আমি চাও কোৰ্টৰ কোনটো কোৰ্টৰ মানে কোন গৰাকী প্ৰথম কোৰ্টৰ চিফ জাস্টিস আছিল হেতু হদিছে সো অপচন আছে জাস্টিস ইন্দু মালহোত্ৰা জাস্টিস লেইলা সেঠ জাস্টিস সুজাতা মনপোহাৰ আৰু জাস্টিস কে উষা So out of the 4 options amar correct option to hoy option B that is Justice Leila Seth bharator jikunu eta state or high court or prothom goraki mohila chief justice bharator prothom goraki mohila chief justice boli kole tekhetor name ahe kintu tekhet supreme court or nohoy high court or asil thik ase jiman to monor ase himachal pradeshor high court or asil sage tabar confirm kori loba ha next question নাই এটোই আমাৰ শেষ কোৱেশ্চন আছিল এই লাষ্ট যেটো লেলা সেটৰ কোৱেশ্চন আছিল এটো আমাৰ আজিৰ ভিডিওৰ শেষ প্ৰশ্ন আছিল এই ভিডিওটো আমি ইমানতে সামৰণি মাৰিম আশা কৰো ভিডিওটো আপোনালোকৰ বাবে সহায়কৰ হ'ব আৰু যদিহে আপোনালোকে ভিডিওটো চাই ভাল পায় তেনে ভিডিওটো এটা লাইক কৰিব লগতে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু আপোনাৰ ফ্ৰেন্ড সাৰ্কেলৰ লগত ডেফিনেটলি শেয়াৰ কৰক ভিডিওটো জনেও এই এক্সামৰ বাবে প্ৰিপেয়াৰ কৰি আছে যাতে তেওঁৰ বাবে অলপ সহায় হ'ব পাৰে আৰু আপুনি লগতে এই কোৱেশ্চনছ বিলাকৰ বাবে আমাৰ টেলিগ্ৰাম গ্ৰুপত জয়েন কৰি লব পাৰে হে গ্ৰুপৰ জয়েনিংৰ যে লিংক আছে আমাৰ ভিডিও ডেসক্ৰিপচনতে দিয়া আছে see you in the next video till then ধন্যবাদ